ফ্ৰেণ্ডছ, ৱেলকাম বেক টু মাই নিউ চেনেল মুনিন্স ব্লগ। আজি মই একু চিয়ৰ প্ৰেচাৰ মেচিনটো আনবক্সিং কৰি দেখুৱাম। এইটো মই এতিয়া খুলিম। এনেকুৱা বেগ এটাত সোমাই থাকে বাকচটো। এইটো হয়, ইয়াত এটা বটন দিয়া আছে, এইটো টিপিলে এইটো অপেন হৈ যায়। অপেন কৰিব পাৰিছে নি, এনেকে লাগিছে। এইটো ফিচ ফিচ মাৰে এইটোৱে। এখন খুলি লৈ পিনি এখন হাত এনেকে লগাই লৈ লগাই ইয়াৰ লগত এখন ইউজাৰ মেনুৱেল দিয়া আছে। ইয়াত লিখা আছে কেনেকে ইউজ কৰে। ভিডিওটো চাই কেনেকুৱা লাগিলে, যদি ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব নাপাহৰিব, আৰু কাষত থকা বেল আইকনটো টিপি দিব।